আজিৰ অনুষ্ঠান আৰম্ভ কৰিছো আৰু বিষয় ৰাজনৈতিক কালি মুখ্যমন্ত্ৰীৰ বক্তব্য অসমত ইছলাম ধৰ্মাৱলম্বী লোকসকল মুছলমান শব্দটো ব্যৱহাৰ কৰিছিল চল্লিছ শতাংশ জনসংখ্যা বৃদ্ধি পাইছে বুলি কৈছে আৰু এইটো ঊনৈছশ এক চনৰ পৰা লোকপিয়ালৰ পৰা এই বৃদ্ধিক লৈ তেওঁ উদ্বিগ্নতা প্ৰকাশ কৰিছিলে আৰু ইয়াৰ পিছতে আজি দেখা গ'ল যে যি কেবিনেটে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে আৰু বিবাহ সম্পৰ্কীয় যি আইন আছিল যে বিবাহ আইন বাতিল এই আনুষ্ঠানিকভাৱে সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ পূৰ্বে অধ্যাদেশখন চৰকাৰে জাৰি কৰি ৰাখিছিল বাংলাদেশৰ পৰা অনুপ্ৰৱেশৰ বিষয়টো আছিল অনুপ্ৰৱেশৰ লগে লগে বিদেশী চিনাক্তকৰণ বহিষ্কৰণৰ বিষয়টো আছিল কিন্তু এতিয়া সেই বিষয়বোৰৰ পৰা আঁতৰি গৈ জনসংখ্যাৰ বিস্ফোৰণ আৰু জনবিস্ফোৰণ বিষয়টো ল'লে অৰ্থাৎ মূলতঃ যিটো বাংলাদেশী খেদাৰ দাবী আছিল বা খেদিম বুলি প্ৰতিশ্ৰুতি দিছিল সেই দাবীটোৰ পৰিৱৰ্তে এতিয়া ইয়াত থকা লোকসকলৰ জনসংখ্যাটো অত্যন্ত গুৰুত্ব দি ৰাজনীতিৰ বিষয়টো আগুৱাই নিয়া দেখা গৈছে এইটো কথাও ঠিক যে জনসংখ্যা বৃদ্ধি হৈছে অসমত জনবিস্ফোৰণ হৈছে আৰু অসমৰ বিভিন্ন যি এলেকাসমূহ অসমৰ যি ভৌগোলিক অৱস্থান এই অৱস্থানটোৱে জনবিস্ফোৰণৰ যি চাপ সেই চাপক অধিক প্ৰকট কৰি পুলিছে কিয়নো অসমৰ ভূখণ্ডৰ এক বৃহৎ অংশ আৱৰি আছে জলাশয় ব্ৰহ্মপুত্ৰ নদী বিভিন্ন উপনৈ জলাশয়সমূহ আছে য'ত মানুহ বাস কৰিব নোৱাৰে দ্বিতীয় এক বৃহৎ অংশ আছে এই অংশটো আৱৰি আছে অট'নমাছ কাউঞ্চিল স্বায়ত্ব শাসিত পৰিষদবোৰ য'ত তেওঁলোকে বিশেষ সাংবিধানিক সুৰক্ষা লাভ কৰি আছে তাৰ পাছতে অসমৰ এক বৃহৎ অংশ আৱৰি আছে যদিও বেদখল হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি ৰাষ্ট্ৰীয় উদ্যানসমূহ পাঁচখন সাতখন আৰু তাৰ লগতে বিভিন্ন যি ৰিজাৰ্ভ ফৰেষ্ট সংৰক্ষণ শিক্ষিত বনাঞ্চলসমূহ গতিকে তাৰ পাছত অসমৰ পৰা যদি আমি ক্ৰমান্বয়ে ব্ৰহ্মপুত্ৰৰ এলেকা ব্ৰহ্মপুত্ৰৰ খহনীয়াত নিয়া এলেকা বাদ দিওঁ স্বায়ত্ব সাহিত্য পৰিষদ এলেকা বাদ দিওঁ আমি যদি বা জলাশয়সমূহ বাদ দিওঁ আমি যদি নেশ্যনেল পাৰ্কীয়া ফৰেষ্ট বাদ দিওঁ আৰু তাৰপাছত যদি ৰোড নেটৱৰ্কছ ৰেলৱে নেটৱৰ্কছকে ধৰি এই ভূমি বাদ দিওঁ তেনেহ'লে আমাৰ যি আঠসত্তৰ হাজাৰ বৰ্গ কিলোমিটাৰ ভূমি আছে তাৰে অত্যন্ত কম ভূমিহে আমি বসবাসৰ বাবে পাইছোঁ আৰু ইয়াতে আমি আচলতে এই ৰাজ্য হিচাপে যদি কওঁ যে জনসংখ্যা ইমান কিন্তু আচলতে আমি তাৰ এটা কম অংশত বেছি মানুহ থাকিবলগীয়া হৈছে এইটো সেইকাৰণে আমাৰ বিপদজনক হৈছে আমি জনসংখ্যা জনবিস্ফোৰণৰ চাপটো বেছিকৈ উপলব্ধি কৰিবলগীয়া হৈছে কাৰণ হৈছে যে আমি খুব অংশত অসমৰ মাটিকালি খুব কম অংশতহে আচলতে জনবসতিপূৰ্ণ এলেকাত আছে এই বিষয়সমূহ আমি আলোচনা কৰিম চৰ্চা কৰিম মোৰ সৈতে অতিথি আছে মোৰ সৈতে এ আই ডি এফৰ বিধায়ক আছে ৰফিকুল ইছলাম ডাঙৰীয়া জনীয়া সমষ্টিৰ বিধায়ক স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে চাহিবা বেগম ডাঙৰণী আছে অধিবক্তা হয় হয় চাইবা আহমেদ ডাঙৰীয়ানী আছে স্বাগতম জনাইছোঁ আপোনাক দীৰ্ঘদিন ধৰি এই সামাজিক বিষয়সমূহৰ সৈতে জড়িত হৈ আছে মোৰ সৈতে আমচুৰ সাধাৰণ সম্পাদক আইনুদ্দিন আহমেদ ডাঙৰীয়া আছে অ'প দাসা আইনুদ্দিন আহমেদ ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে ভাস্কৰ বৰুৱা কংগ্ৰেছৰ বিধায়ক সংযুক্ত হৈছে ভাস্কৰ বৰুৱা ডাঙৰীয়াকো স্বাগতম জনাইছোঁ আৰু কণ্টেক্ট পিছতে মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি জয়ন্ত ঢেকা ডাঙৰীয়া সংযুক্ত হ'ব ৰাজ্যিক কাৰ্যকৰী সদস্য আমি চৰ্চা কৰিম মই প্ৰথমতে বিধায়ক ডাঙৰীয়াই চলাই আছোঁ হয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি লক্ষ্য কৰিছোঁ তেখেতে অসমৰ আজি কেবিনেটৰ বিষয়টো বৰ গুৰুত্বপূৰ্ণ কথা বিবাহিন হয় দুটা কথা হ'ল এতিয়া হয় এইটো তেখেতে বহুত দিনৰ পৰাই চেষ্টা কৰি আছে গৈ গৈ অৱগত কৰিলে তো মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি লক্ষ্য কৰিছোঁ যোৱা কিছু মাহৰ পৰা আমি লক্ষ্য কৰিছোঁ ইলেকশ্যন আগৰ পৰা অসমৰ বাহিৰত গৈ তেখেতে অসমৰ বিষয়ে কিছু ভুল তথ্য দিয়ে আৰু কিছু তেখেতে বিষাক্ত বক্তব্য দি এটা পৰিৱেশ কেনেকৈ ক্ৰিয়েট কৰিব পাৰে অসমৰ বাহিৰত বিজেপিক কেনেকৈ সহায় কৰিব পাৰে ঠিক তেনেকুৱা ধৰণৰ কিছুমান কথা বতৰা তেখেতে যোৱা এম পি ইলেকশ্যনৰ আগত কৈছোঁ আমি লক্ষ্য কৰিছোঁ কিন্তু তাৰ দ্বাৰা বিশেষ লাভৱান কিন্তু তেখেতে হোৱা নাই এইবেলিও ঝাৰখণ্ডত নিৰ্বাচন আছে বা আৰু কিছুমান ৰাজ্যত নিৰ্বাচন আছে বিজেপিৰ ব্লুআইড বয় হিচাপে তেখেতক ব্যৱহাৰ কৰি তেখেতক হয়তো মোদী ডাঙৰীয়া শ্বাহ ডাঙৰীয়া তেখেতক তাতে সুবিধা দি আছে কিন্তু তেখেতে যোৱা কালি বা পৰহি আমি ঝাৰখণ্ডত যিটো বক্তব্য দেখিছোঁ অসমৰ জনসংখ্যালৈ তেখেতে যি বক্তব্য দিছে সেইখিনি সত্ৰৰ ওপৰত প্ৰতিষ্ঠিত নহয় তেখেতৰ এই বক্তব্যখিনি কাৰণ তেখেতে কৈছে অসমত মুছলমানৰ জনসংখ্যা নাইনটিন ফিফটি ওৱানত বাৰ শতাংশ আছিল এই কথাটো শুদ্ধ নহয় অসমৰ মুখ্যমন্ত্ৰী যেতিয়া আপোনাৰ অসম চুক্তি ৰূপায়ণ মন্ত্ৰী হিচাপে কাম কৰিছিল তেখেতে শ্বেটপত্ৰ প্ৰকাশ কৰিছিল সেই হোৱাইট পেপাৰত তেখেতে নিজে লিখিছে যে নাইণ্টিন ফিফটি ওৱানত অসমত মুছলমানৰ জনসংখ্যা আছিল টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট টুৱেণ্টি ফ'ৰ পইণ্ট ছামথিং ত' তেখেতে নিজে লিখি যোৱা তেখেতে পাব্লিছ কৰা শ্বেতপত্ৰত প্ৰকাশ কৰিছে যে ঊনৈছশ একপঞ্চাছ চনত চৌব্বিছ শতাংশ অসমত মুছলমানৰ জনসংখ্যা আছিল এতিয়া গৈ তেখেতে চৌব্বিছৰ পৰা একেবাৰে বাৰ শতাংশ কৈ দিলে এইটো কৈ মানে এটা বিভ্ৰান্ত সৃষ্টি কৰি মানুহক মিছগাইড কৰি শংকিত মানে মানুহ যাতে হয় এনেকুৱা এটা বাৰ্তা তেখেতে দিয়াৰ চেষ্টা কৰিলে আৰু আজি কৈ দিলে যে চল্লিছ শতাংশ হ'ব এতিয়া এঘাৰৰ পিছত আপুনি চেঞ্চাছে কৰা নাই থাৰ্টি ফ'ৰ পাৰ্চেণ্ট তেতিয়া আছিল চেঞ্চাছৰ পিছত যিটো সংখ্যা ওলায় সেইটো আপুনি ক'ব পাৰে বিফ'ৰ চেন্সাছ আপোনাৰ হাতত কোনো ডাটা নাই আপুনি একজেক্ট ক'ব নোৱাৰে এই থাৰ্টি ফ'ৰ থাৰ্টি ফাইভ হ'ল নে থাৰ্টি এইট হ'ল নে ফৰ্টি হ'ল কি হ'ল এই কথাটো আপুনি তেনেকৈ কৈ দিব নোৱাৰে আৰু ঊনৈছশ একপঞ্চাছ চনৰ ভুল তথ্য দি এই ধৰণৰ তেখেতে কি মেছেজ দিব বিচাৰিছে মই ভাবোঁ এই কথা বতৰা কিন্তু শুদ্ধ নহয় আৰু দুটামান কথা ইয়াতে মই কৈ দিওঁ আপোনাক যে অসমত জনসংখ্যা বিস্ফোৰণৰ যিটো কথা কৈছে হয় জনসংখ্যা যদি অনুভৱ কৰিছে যে বেছি হৈছে বৃদ্ধি হৈছে বৃদ্ধি হোৱা নাই বুলি মই কোৱা নাই কিন্তু অকল অসমতে জনসংখ্যা বৃদ্ধি হৈছেনে আজি পপুলেশ্যন গ্ৰ'থ ৰেট সৰ্বভাৰতীয় পৰ্যায়ত যদি আপুনি চায় তেতিয়াহ'লে আপুনি ছেভেণ্টিন পইণ্ট ছেভেণ্টি চেভেন পাব আপুনি গোটেই ভাৰতবৰ্ষত আৰু দুহেজাৰ নাইণ্টিন ছেভেণ্টি ওৱানৰ পৰা আজিলৈকে যদি আপুনি পপুলেশ্যন গ্ৰোথ ৰেট অসমৰ চাই আমি নেশ্যনেল যিটো ৰেট আছে তাতকৈ কিন্তু আমি তলতে আছোঁ আমি ওপৰত নাই এতিয়া অসমৰ গ্ৰোথ ৰেট হ'ল ছেভেনটিন পাৰ্চেণ্ট আৰু নেশ্যনেল লেভেলৰ আমাৰ গ্ৰ'থ ৰেট হ'ল ছেভেণ্টিন পইণ্ট ছেভেণ্টি ছেভেন পাৰ্চেণ্ট আমাতকৈ বেছি ভাৰতবৰ্ষত আপুনি বিভিন্ন ৰাজ্য আপুনি ল'ব উত্তৰ প্ৰদেশত আপোনাৰ গ্ৰ'থ ৰেট টুৱেণ্টি পাৰ্চেণ্ট টুৱেণ্টি পইণ্ট টুৱেণ্টি টু বিহাৰৰ পঁচিছ শতাংশ বিহাৰৰ গ্ৰথ ৰেট টুৱেণ্টি ফাইভ পইণ্ট ফ'ৰ পাৰ্চেণ্ট মধ্যপ্ৰদেশ বিজেপিৰ চৰকাৰ টুৱেণ্টি পইণ্ট থ্ৰী পাৰ্চেণ্ট ৰাজস্থান বিজেপিৰ চৰকাৰ টুৱেণ্টি ওৱান পইণ্ট থ্ৰী পাৰ্চেণ্ট গ্ৰোথ ৰেট গুজৰাট মোদী ডাঙৰীয়াৰ নাইণ্টিন পইণ্ট থ্ৰী পাৰ্চেণ্ট অসমতকৈ বেছি ঝাৰখণ্ড টুৱেণ্টি টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট অসমত ছেভেণ্টিন পইণ্ট ওৱান পাৰ্চেণ্ট ছত্তিশগড়ত বিজেপিৰ চৰকাৰ টুৱেণ্টি টু পইণ্ট ছিক্স পাৰ্চেণ্ট মেঘালয়ত সাতাইছ শতাংশ আমাৰ নৰ্থ ইষ্টত ৰাজ্য মেঘালয়ত টুৱেণ্টি ছেভেন পাৰ্চেণ্ট গ্ৰ'থ ৰেট মণিপুৰত টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ পাৰ্চেণ্ট অৰুণাচলত টুৱেণ্টি ছিক্স পাৰ্চেণ্ট মিজোৰামত টুৱেণ্টি থ্ৰী পইণ্ট ফাইভ পাৰ্চেণ্ট সেই ক্ষেত্ৰত অসমত আপোনাৰ গ্ৰ'থ ৰেট হ'ল ছেভেণ্টিন পইণ্ট ওৱান পাৰ্চেণ্ট হয় ভাৰতবৰ্ষত কিছুমান ৰাজ্য আছে বাৰ তেৰ চৈধ্য পোন্ধৰ শতাংশ তেখেতসকলক গ্ৰোথ ৰেট যদি মুখ্যমন্ত্ৰী বিচাৰে যে সোতৰ শংশত শতাংশ আমাৰ বহুত বেছি তেতিয়াহ'লে আহক আমি সকলোৱে মিলিজুলি চেষ্টা কৰোঁ কোন জাতি জনগোষ্ঠীৰ মাজতে গ্ৰথ ৰেটটো বেছি আমি ফাইণ্ড আউট কৰোঁ কিহৰ কাৰণে কাৰণসমূহ আমি পঢ়িয়াই উলিয়াই সেই তাৰ কাৰণে আমি ট্ৰিটমেণ্ট কৰোঁ সেইসকলৰ শিক্ষা দীক্ষা এৱাৰনেছ প্ৰগ্ৰাম সেইসকলক চাকৰি বাকৰি ঠিকা ঠুকল সা সুবিধা তেখেতসকলক ইচ্ছাদাৰী দিয়া এই সুবিধাবিলাক এইবিলাক দিলে ছেভেণ্টিনৰ পৰা আৰু তলত আহিব গতিকে মুখ্যমন্ত্ৰী ডাঙৰে যিটো কৈছে যে সাংঘাটিকভাৱে বিশ্ব এনেকুৱা লাগিছে তেখেতে গোটেই ভাৰতবৰ্ষ অসমে গৈ বেয়া কৰি দিলে এই ভুল তত্ব অসমৰ মানুহৰ অসমৰ যিটো ছবি প্ৰকৃত ছবি এইটো তেখেতে ভুলভাৱে দাঙি ধৰি অসমক মানে বেলেগ ৰাজ্যৰ সন্মুখত এইটোৱে তেখেতসকলে যে অসমৰ কাৰণে আজি ভাৰতৰ এই জনসংখ্যা বিস্ফোৰণ ঠিক তেনেকুৱা কথাটো নহয় গতিকে মই ভাবোঁ মুখ্যমন্ত্ৰী শুদ্ধ কথা কোৱা ভাল মিছলে ভাস্কৰ বৰুৱা ডাঙৰীয়া আপুনি শুনিছে বক্তব্য কংগ্ৰেছৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছো বৰুৱা ডাঙৰীয়া আপোনালোকে এটা কথা আমি সকলোৱে নিজে আমি অনুভৱ কৰোঁ যে জনসংখ্যাটো কেতিয়াও বেছি হোৱাটো কাৰো এইটো কাম্য নহয় কাৰণ জনসংখ্যা এতিয়া ইমানেই বেছি আহি বেছি হৈছে আজি মই গুৱাহাটীৰ পৰা মই আহি আছোঁ গুৱাহাটীৰ পৰা আহোঁতে প্ৰায় নুমলীগড়লৈকে গাড়ী আমি চলাবই পৰা নাই মানে ইমান বস্তু আহিছে বস্তু গৈছে যেতিয়া আমি গাড়ীৰ ভিতৰতে কথা পাতিছোঁ যে আমাৰ জনসংখ্যা বহুত বাঢ়িল গতিকে এই জনসংখ্যা যদি আমি কমাব নোৱাৰোঁ তেতিয়াহ'লে ইয়াৰ ভৰ আমাৰ ৰাজ্যখনে বা আমাৰ আমাৰ অসমত জনসংখ্যা বাহিৰে আৰু এটা সমস্যা আছে কাৰণ আমাৰ বসবাসযোগ্য ভূমি তেনেকে কম ফ্ৰী আমাৰ ফৰেষ্ট আছে ৱাটাৰ বডিজ আছে ব্ৰহ্মপুত্ৰ নদী আছে এইবোৰ চব বাদ দিয়াৰ পাছত হাইৱেজ ৰেলৱে নেটৱৰ্ক এইবোৰ বাদ দিয়াৰ পাছত বাকী সামান্য ভূমি আছে তাৰে অলপ কৃষিভূমি অলপ আমি থকা মানুহ সেইটোৱে কথা গতিকে আমি আমি সকলোৱে সদায় এলাৰ্ট হ'ব লাগে আৰু এটা কথা মই এতিয়া লক্ষ্য কৰিছোঁ আমাৰ প্ৰয়াত আমাৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী ডাঙৰীয়ানে তেতিয়াই আমাৰ যিটো পৰিয়াল পৰিকল্পনাৰ যিটো যোজনা আৰম্ভ কৰিছিলে বিভিন্ন সময়ত চৰকাৰ আহিছে গৈছে কিন্তু সেইটো আচলতে আমি কাকো দোষাৰোপ কৰিবলৈ নাযাওঁ কিন্তু সেইটো ফলপ্ৰসূ নহ'ল পৰিয়াল পৰিকল্পনা আমাৰ যিটো কৰা হৈছিলে আৰু ইয়াৰ লগত এটা শিক্ষাৰো কথা আছে আমাৰ বিধানসভাতো এই বিষয়ে যথেষ্ট মই থকা অৱস্থাত চৰ্চা হৈছে যে আমাৰ যি যিখিনি মানুহৰ কথা হৈছে যে জনবিস্ফোৰণ ঘটিছে তেওঁলোকৰ মাজত আচলতে শিক্ষাৰ অভাৱৰ কাৰণে আৰু যিটো খুব সোনকালেই তেওঁলোকে বিয়া পাতে এই বিভিন্ন ফেক্টৰত আমাৰ জনসংখ্যাটো বিভিন্ন বহুত বেছিকৈ আমাৰ বাঢ়ি গৈছে কিন্তু এতিয়া যথেষ্ট এৱাৰনেছ আহিছে আৰু যিটো বাল্য বিবাহৰ যিখন আইন কৰিছে আৰু বিশেষকৈ এৱাৰনেছৰ কাৰণে এতিয়া আমাৰ জনসংখ্যা ৰোধৰ ক্ষেত্ৰত এটা আমাৰ এটা এটা ষ্টেপ আমি লৈছোঁ যিটো লোৱাৰ কাৰণে মই ভাবোঁ যে পৰৱৰ্তী সময়ত আমাৰ জনসংখ্যাৰ যিটো গ্ৰ'থ ৰেট আছিলে এই গ্ৰোথ ৰেটটো আমাৰ লাহে লাহে আমাৰ কমিছে আৰু আমি সকলোৱে সচেতন যে যেতিয়া আজি প্ৰায়বোৰ পৰিয়ালতে আপোনালোকে চাব আগতে আমাৰ তিনিটা চাৰিটা পাঁচটা ল'ৰা ছোৱালী হৈছিলে আগতে দহোটাও দহোটাও হৈছিলে কেতিয়াবা এটা বা দুটা সন্তানতকৈ আজিকালি কোনো ল'ৰা ছোৱালীক জন্ম নিদিয়ে মই এতিয়া যিহেতু মই বাগিচাৰ লগত জড়িত বাগানবিলাকতো মই দেখিছোঁ যিবোৰ নৱ আমাৰ যুৱক যুৱতী যিসকলে বিবাহপাশত আৱদ্ধ হৈছে তেওঁলোকেও এতিয়া ল'ৰা ছোৱালীক বেছিকৈ জন্ম দিয়াৰ ক্ষেত্ৰত তেওঁলোকে সেইটোত কণ্ট্ৰল কৰিছে কাৰণ ভালকৈ শিক্ষা দীক্ষা দি চবেই এটা বা দুটা ল'ৰা ছোৱালী ডাঙৰ কৰি তেওঁলোকক এটা ভাল ভৱিষ্যতৰ দিশে লৈ যাবলৈ তেওঁলোকে চেষ্টা কৰে গতিকে মই মই আশাবাদী যে পৰৱৰ্তী সময়ত আমি এই যি জনবিস্ফোৰণ হৈছে এইটো সকলোৰে মাজত এইটো এটা খুব ভাল কথা হৈছে যে এইটো চৰ্চা হৈছে যে আমি জন বিস্ফোৰণ আমি হ্ৰাস কৰিব লাগে কোনো কাষ্ট কমিউনিটি ধৰ্ম বুলি কথা নাই আমি সকলোৱে এই বিষয়ে সঁচাকৈ আমাৰ ভৱিষ্যত প্ৰজন্মৰ কথা আমি চিন্তা কৰি আমি সকলোৱে যদি এনেকৈ একেলগে আমি আগবাঢ়োঁ মই ভাবোঁ আমাৰ জনবিস্ফোৰণৰ এই ৰেটটো আৰু কমি যাব যিটো ইতিমধ্যে উল্লেখ কৰিছে ছেভেনটিন পইণ্ট ওৱান সেইটো আমাৰ আৰু হয়তো আমাৰ অসমত কমি যাব বা ভাৰতীয় প্ৰেক্ষাপটতো লাহে লাহে আমাৰ গঢ়িবলৈ আৰম্ভ কৰিছে হয় আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক হয় চাইবা আহমেদ আগৰণী হয় নমস্কাৰ আজি আমাৰ ভাস্কৰ বৰুৱা ডাঙৰীয়া যেনেকৈ মন্তব্য দিছে ইয়াত দল সংগঠনৰ কথা নাই বা ধৰ্মৰো কথা নাই অ'ভাৰ অল চেভেণ্টিন পাৰ্চেণ্ট বাঢ়িছেতো গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মই কোনো দলৰ নহয় মই কোনো মই খালী বিং এডভোকেট মই যিখিনি গ্ৰাউণ্ডত পাইছোঁ আৰু স্পেচিয়েলি মই ওমেন ক্ৰাইমতে কাম কৰোঁ তাত যি আমি অত দিনে পাইছোঁ যে বহুত কাৰণত জনসংখ্যা আমি কিতাপতো পাইছোঁ যে হেৰি অশিক্ষিত কাৰণে আৰু এটা পাইছিলোঁ কি এৱেৰনেছৰ কাৰণে তো এইকেইটাৰ উপৰিঞ্চি আছিলে এই ট্ৰিপল তালাক বহু বিবাহ লগতে বাল্য বিবাহ এই তিনিটা কাৰণ যি তিনিটা কাৰণ এতিয়া চৰকাৰে যথেষ্ট গুৰুত্ব দি পেলাই বন্ধ কৰিবলৈ যত্ন কৰিছে যেতিয়া বাল্য বিবাহ বন্ধ কৰিবলৈ গৈছিলে তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া খুব ষ্ট্ৰিক হৈছিলে মানে পুৰণা কেছু টানি আনি তেওঁলোকে হেৰি কৰিছিলে এৰেষ্ট কৰিছিলে তেতিয়া বহুত সমালোচনা হৈছিলে কিন্তু আমি গ্ৰাউণ্ডত দেখিছোঁ বেছিদিন নাৰাখে বাৰু তেওঁলোকৰ যদি বাল্য বিবাহ হৈছে বা ল'ৰা ছোৱালী আছিলে কিছুমানে পোন্ধৰ দিনত বিল পাইছে কিছুমানে এসপ্তাহত বিল পাইছে কিন্তু ৰাইজৰ মাজত আমি অত দিনে যে চৰকাৰী ফাণ্ড ইউজ কৰি যে বাল্য বিবাহ বন্ধ হ'ব লাগে বা বহু বিবাহ বন্ধ হ'ব লাগে বহু বিবাহ বাৰু নাছিলে বাল্য বিবাহ স্পেচিয়েলি আছিলে কিন্তু তেনেকৈ ফল পোৱা নাছিলোঁ তলে তলে কাজীসকলে এইবোৰ কৰি আছিলে আৰু কিছুসংখ্যক দল সংগঠন নাছিলে তেওঁলোকে মানে মেনেজ কৰি পেলাই গাৰ্জেনসকল যি চহৰ অঞ্চলৰ মাক দেউতাক আছিলে তেওঁলোকে ছোৱালী মানে পোন্ধৰ বছৰ হোৱাৰ লগে লগে পিৰিয়ডছটো পোৱাৰ লগে লগে তেওঁলোকৰ মূৰৰ কামোৰণি হৈ যায় কেনেকৈ ছোৱালীজনীক বিদায় দিয়ে সেইবোৰ আমি দেখিছিলোঁ কি কাজীক অলপ পইচা দিলেই মানে তেওঁলোকে লেফ্ট ৰাইট কিবা ডকুমেণ্টছ বনাই তেওঁলোকে বিয়া সম্পন্ন কৰিছিলে তাতে আৰু এটা কাৰণ হ'ল ত্ৰিপল তালাক ত্ৰিপল তালাক মানে এনেকুৱা ইজি পদ্ধতি যেনেকৈ খং উঠিলে বা বাল্য বিবাহ হোৱাৰ পিছত দুটা বাচ্ছা জন্ম দিলে জন্ম দিয়াৰ পিছত মানুহজনী বাল্য এনেই মাইনৰ থাকে তাই ছেক্সুৱেলী এছাল্ট হৈ যায় তাইৰ বহু ধৰণৰ বেমাৰ হৈ যায় এনিমিয়া বা অন্য ধৰণৰ যিখিনি স্ত্ৰী ৰোগ থাকে তেনেকুৱা ৰোগীয়া হৈ যোৱাৰ কাৰণে সেই পুৰুষজনে তেতিয়া তাইক মানে তিনতালাক দি হওক বা তাইক হাৰাশাস্তি কৰি হওক উইদাউট তাইৰ কনচেণ্ট আৰু এইজনী দুজনী তিনিজনীলৈকে গুচি যায় তো এই গোটেই বস্তুখিনি যিখিনি যিখিনিৰ কাৰণে মানে এনেইতো আছেই ওৱান অফ দ্য ৰিজন আমি কিতাপত পাইছিলোঁ তেতিয়া কিন্তু এইবোৰ কাৰণ আমি কিতাপত পোৱা নাই ইলিটাৰেচি বুলিয়েই কৈছিলে যে শিক্ষাৰ পোহৰ নাই কাৰণে হৈছিলে বা এৱেৰনেছ নাই কাৰণে হৈছিলে কিন্তু এইবোৰতো আছেই লগতে শিক্ষিত মানুহেও কৰিছে এই ধৰণৰ ক্ৰাইমবোৰ ট্ৰিপল তালাক আপুনি শিক্ষিত এজ নগাঁৱত ৰিচেণ্ট আজি তিনিমাহক এজন টিচাৰে মানে বাচ্ছা হ'বলৈ মানুহজনী গৈছে ৰিজভী বেগম বুলি তই মানে তাইৰ উইডাউট কনচেন তাইক তিনি তালাক দিশত মানুহে ইমান মানে ৱেলকাম কৰিছো যে এই এতিয়া মুছলিম কাৰণ আমি ইণ্ডিয়াত থাকো যদি আমি ইণ্ডিয়ান আমি ইউনিফৰ্ম চিভিল ক'ড মই চব ক্ষেত্ৰতেই হ'ব লাগে বুলি মই নকওঁ এটলিষ্ট মেৰেজ এণ্ড ডিভ'ৰ্ছ এই যেতিয়া আমি এটা ইউনিফৰ্মত থাকিম তেতিয়া আমাৰ কাৰণে ভাল হয় প্ৰথমতে মই এইটো ৰিয়েকশ্যন দিম যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়া বক্তব্য আগবঢ়াইছে এই বক্তব্যটো সম্পূৰ্ণ ৰাজনৈতিকভাৱে বক্তব্য আৰু উদ্দেশ্য প্ৰণিতভাৱে আৰু উচুতনিমূলক এইকাৰণেই ক'ম যে যোৱা এম পি ইলেকশ্যনৰ পিছত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাজনৈতিকভাৱে হতাগ্ৰস্ত হৈছে আৰু হোৱাৰ কাৰণে বিশেষকৈ মুছলমানসকলক টাৰ্গেট কৰিয়েই তেখেতে মন্তব্য দিয়া আৰম্ভ কৰিছে অকল মুছলমান বুলিও নহয় আকৌ শিক্ষক সমাজৰ বিৰুদ্ধেও তেওঁ তেনেকুৱা ধৰণৰ ভোট দিয়া নিদিয়ালৈ তেনেকুৱা অচুটনিমূলক বক্তব্য আদি আছে এতিয়া কথাটো হৈছে যে নাইনটিন ফিফটি ওৱানত মুছলিম পাৰ্চেণ্টেজ বাৰ শতাংশ বুলি যিটো মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে তথ্যগতভাৱে দেখা যায় যে সেই সময়ত টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট অসমত মুছলমানৰ জনসংখ্যা আছিলে এতিয়া কথাটো হ'ল যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই পোন্ধৰ বছৰ কংগ্ৰেছৰ শাসন থকা সময়ত তেখেত কিন্তু বাগা মানে মন্ত্ৰী আছিলে বাঘা মন্ত্ৰী মানে এনেকুৱা ধৰণৰ মন্ত্ৰী যে মুখ্যমন্ত্ৰীৰ সমস্ত পলিচি তেখেতে নিৰ্ধাৰণ কৰিছিলে আৰু তেখেত স্বাস্থ্য বিভাগৰো মন্ত্ৰী আছিলে শিক্ষা বিভাগৰো মন্ত্ৰী আছিলে কিন্তু তেখেত উল্লেখ কৰা সেই অঞ্চলবিলাক মুছলমান উদ্দিষিত অঞ্চলবিলাকত তেখেত কিমান শিক্ষা অনুষ্ঠান কিমান কলেজ গঢ়িলে এই কথাটো তেওঁ ৰাজহুৱা কৰা উচিত আৰু এতিয়া যে তেখেত মুখ্যমন্ত্ৰী তেখেত বাৰে বাৰে কৈ থাকে কিন্তু ওমেন কলেজ বা ওমেন কলেজৰ ক্ষেত্ৰত তেখেতে যিটো ভূমিকা বা প্ৰস্তাৱ লৈছে আমি স্বাগতম জনাইছোঁ কিন্তু তেখেতে সেই ওমেন কলেজবিলাক আজি আজিৰ তাৰিখলৈকে কিমান কাৰ্যকৰী হ'ল এই কথাটো কিন্তু আপোনালোকেও মই আমি ভাবোঁ যে মুখ্যমন্ত্ৰী ডাঙৰে প্ৰশ্ন কৰাটো উচিত এতিয়া কথাটো আহোঁ যে জনসংখ্যা যেতিয়া বিস্ফোৰণ হয় আৰু জনসংখ্যা বিস্ফোৰণৰ অন্যতম কাৰণটোৱে হৈছে দৰিদ্ৰতা শিক্ষাৰ অভাৱ আৰু বাল্য বিবাহটো আছিলে লগতে বহু বিবাহ আছিলে আপোনালোকে জানেই যে বাল্য বিবাহৰ ক্ষেত্ৰত প্ৰথম ময়ে একমাত্ৰ ব্যক্তি যিয়ে ৰাজহুৱাভাৱে পথক্যভাৱে বন্ধ কৰিব গৈছিলোঁ আৰু বন্ধ কৰি এটা সময়ত আমচুৱে এই গোটেই আন্দোলনটো এটা ৰাজ্যিক পৰ্যায়লৈ লৈ গৈছিলে আৰু আমাৰ লগত বিভিন্ন দল সংগঠন আৰক্ষী বিষয়াসকলো এডমিনিষ্ট্ৰেটিভ মানুহবিলাকো সহযোগ কৰিছিলে আৰু আমাৰ বিৰুদ্ধে এটা সময়ত কিছু মানুহে কেছো দিছিলে তো যিয়ে নহওক বাৰু আন্দোলনৰ এটা পৰ্যায় গৈ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা ভাল পদক্ষেপ লৈছিলে আৰু আমি আদৰণি জনাইছিলোঁ কিন্তু এটা কথা আপোনালোকক আজিও কৈছোঁ যে বাল্য বিভাগ কিন্তু বহু পৰিমাণে যদিও বন্ধ হৈছে কিন্তু কিছু কিছু এৰিয়াবিলাকত আজিৰ তাৰিখত বাল্য বিবাহটো হৈ আছে আৰু এই কথাবিলাক মুখ্যমন্ত্ৰীৰ চৰ্চবিলাকেও গম পায় এডমিনিষ্ট্ৰেশ্যনৰ মানুহবিলাকেও গম পায় কিন্তু মুখ্যমন্ত্ৰীয়ে যিটো পলিচি লৈছে বাল্য বিবাহ হোৱাৰ পিছত আকৌ কেছ ৰেজিষ্টাৰ কৰি তেওঁলোকক জেলত পঠিয়াই দিব আৰু সেই ধৰণৰ পদ্ধতি গ্ৰহণ কৰিলে আমি ভাবোঁ কেতিয়াও বাস্তৱসন্মত পদক্ষেপ নহ'ব তেখেতৰ বিয়াগম ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টবিলাকে আজিৰ তাৰিখত এই মানে শিশুসকলৰ ক্ষেত্ৰত যিটো প্ৰটেকশ্যনৰ ব্যৱস্থা ল'ব লাগে আমাৰ যিসকল নাৰী সমাজৰ নাৰীৰ ক্ষেত্ৰত যিটো প্ৰটেকশ্যন ল'ব লাগে সেই বিয়াগম ডিপাৰ্টমেণ্টবিলাক লোৱা নাই দ্বিতীয় কথাটো মই আপোনালোকক কৈছোঁ যে বহু বিবাহৰ ক্ষেত্ৰত আমিও সম্পূৰ্ণ বিৰোধী কিন্তু বহু বিবাহৰ ক্ষেত্ৰত বিৰোধী হ'লেও কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া বা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিটো নাৰীৰ সবলীকৰণৰ কথা কৈছে আমিতো বাস্তৱ ক্ষেত্ৰত দেখা পাওঁ যে আজিৰ তাৰিখতো বহু ক্ষেত্ৰত নাৰীসকল নিৰ্যাতিত হৈছে সেই আইনবিলাকে তেওঁলোকক প্ৰটেকশ্যন দিয়া নাই আজি বহু ক্ষেত্ৰত মই যিটো পেছাগতভাৱে এডভোকেট আমি যেতিয়া ক'ৰ্টত যাওঁ আমি কেছ লিখি যে থানাত পঠাই দিওঁ বহু ক্ষেত্ৰত দেখা যায় নাৰীসকল নিৰ্যাতিত হৈছে অথচ থানাত গ'লে গোচৰ ৰুজুকো নকৰে আৰু এই কথাটো মোৰ কথা নহয় আপোনালোকে অন মানে আপোনালোকক মানে টিভি চেনেলৰ জৰিয়তে কৈছোঁ যে গোটেই ৰাজ্যত আপোনালোকৰ সাংবাদিক পঠাই দিয়ক যে এই কথাটো বাস্তৱ হৈ আছে যে থানাবিলাকত মহিলাবিলাকে অত্যাচাৰিত হৈ গ'লে থানাবিলাকত গোচৰ ৰুজু নকৰে আৰু ইনভেষ্টিগেশ্যনৰ নামত সেই কমপ্লেইনসকলক অত্যাচাৰ কৰা দেখা গৈছে দৃষ্টিগোচৰ হৈছে আৰু এই কমপ্লেইনবিলাক আমি জনাইছোঁ গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি কথাই নকওঁ কিয় এটা কথা কিন্তু বাস্তৱ আৰু সত্য যে সংখ্যালঘু অধ্যহৃত অঞ্চলবিলাকত বা মুছলমান অধ্যুষিত অঞ্চলবিলাকত যি জনবিস্ফোৰণ হৈছে এই জন বিস্ফোৰণৰ ক্ষেত্ৰত কোনো পদ্ধতি আমি চৰকাৰক আহ্বান জনাইছো চৰকাৰে সেই বাস্তৱসন্মত পদক্ষেপ গ্ৰহণ কৰক আমি স্বাগতম জনাম কিন্তু যদি তেওঁলোকে ৰাজনীতি কৰিব বিচাৰিছে যদি এটা জনগোষ্ঠীৰ গোচৰটো নিয়াৰ টাৰ্গেটমূলক কথা কৈ তেওঁলোকে পলিটিকেল মাইলেঞ্জ ল'ব বিচাৰিছে তেতিয়াহ'লে আমি বিষয়টো জটিল অলপ বিভিন্ন বিষয় আছে প্ৰাসংগিক বিষয় আছে চৰকাৰে কাম নকৰিলে কিছু দল সংগঠনে কাম কৰিছে আমচুৱে কাম কৰিছে এটা সময়ত এ বি এম চুৱে মই জানো লাফিকুল ইছলামক গুলীয়াই হত্যা কৰিলে তেওঁ যথেষ্ট বাল্য বিবাহ ৰোধ কৰিবৰ কাৰণে কাম কৰিলে কিছু সজাগতা আনিবলৈ ডক্টৰ ইলিয়াছ ডাঙৰীয়াই বহুদিনৰ পৰা কাম কৰি আছে এতিয়া বহু লোকে কাম কৰি আছে দল সংগঠনে কাম কৰি আছে শিক্ষাৰ প্ৰসাৰৰ কাৰণেও কাম কৰি আছে বহুদিনৰ ভিতৰত আমচুৰে এটা শ্লোগান খুব ভাল ঘৰে ঘৰে শিক্ষা তেতিয়াহে ৰক্ষা ইছলাম ধৰ্মী মুছলমান লোকসকল মানে বিজেপিয়ে যাক মিয়া বুলি ক'ব বিচাৰিছে তেওঁলোকক লক্ষ্য কৰি আমচুৰে কিন্তু এইটো এটা ভাল শ্লোগান এটা কৰি এটা শিক্ষাৰ প্ৰসাৰ কৰিব চেষ্টা কৰিছে ঘৰে ঘৰে শিক্ষা তেতিয়াহে ৰক্ষা গতিকে কিছু কাম কৰি আছে কিন্তু কৰিবলগীয়া বহুত আছে আৰু দল সংগঠনতকৈ চৰকাৰৰ দায়িত্বও যথেষ্টখিনি আছে বিভিন্ন কাৰণ থাকিব পাৰে জনবিস্ফোৰণৰ তাৰ ভিতৰত হয়তো কোনো কোনো সম্প্ৰদায় কোনো কোনো জাতি জনগোষ্ঠীৰ বেছি হ'ব কাৰবাৰ কাৰোবাৰ কম হ'ব নগৰীয়ভাৱে আৰবান পপুলেশ্যনৰ এতিয়া জনসংখ্যা বৃদ্ধিৰ হাৰ একেবাৰেই কম নগৰবোৰত কমিছে অন্ততঃ শিক্ষা দীক্ষাৰ যাৰ আছে বা অৰ্থনৈতিক স্বচ্ছলতা আছে বিভিন্ন কাৰণ থাকিব ফৰাগ মানে আপুনি ঠিকে কৈছে এতিয়া কথা হ'ল যে বাল্য বিভাগ কোনেও নিবিচাৰে আমি যেতিয়া মেল মিটিংবিলাকত যাওঁ সভা সমিতিত যাওঁ আমাৰ ছোৱালী ল'ৰা ছোৱালীক পঢ়াব লাগে ছোৱালী ওঠৰ বছৰৰ তলত বিয়া দিব নালাগে একৈছ বছৰৰ তলত ল'ৰাক বিয়া কৰাব নালাগে এই আমচুৰেও কৰি আছে আমি দল সংগঠন নেতাসকলেও আমি যিসকল সচেতন নাগৰিক আমাৰ অঞ্চলবিলাকতো এই আলোচনা বিলোচনা হৈছে যাৰ কাৰণে হয়তো বহু পৰিমাণে আজি কমিছে আৰু কমাব লাগিব আমি চেষ্টা হাতত লৈ আছোঁ যে যি যিমান কমিছে আৰু কমক দুই দুই এটাও যদি বাল্যবিব ক'ৰবাত হৈ আছে সেইটোও হ'ব নালাগে কিয়নো ছোৱালী পঢ়ক আপুনি শুনি ভাল পাব যে মই মাজত কিছু স্কুলত সোমালোঁ তাতে গৈ চালোঁ একোটা স্কুলত যেতিয়া মই পৰিদৰ্শন কৰি আছিলোঁ ক্লাছত ছোৱালীৰ সংখ্যা ল'ৰাতকৈ বেছি ভাল লাগিছে মোৰ ক্লাছত ক্লাছ কিছুমান ক্লাছত মই সোমাইছোঁ ল'ৰা যদি ত্ৰিছজন আছে ছোৱালী চল্লিছজনী আছে এনেকুৱা ধৰণৰো বহুত ক্লাছ মই পাইছোঁ মোৰ কলগাছিয়া হাইস্কুলত সোমায়ো মই তেনেকুৱা পাইছোঁ আৰু দেওকুৰা এখন এম ই স্কুলত সোমাই ক্লাছত ছোৱালীৰ সংখ্যা মই বেছি পাইছোঁ মোৰ ভাল লাগিছে যে আমাৰ ছোৱালীবোৰো এতিয়া এতিয়া ইউনিভাৰ্চিটিবিলাকত আপুনি যাব চব জেগাতে বহুত কিছু ডিপাৰ্টমেণ্ট আছে ছোৱালীৰ সংখ্যা বেছি ভাল লাগে যে ছোৱালী এতিয়া ইউনিভাৰ্চিটিতো আহি ল'ৰাতকৈ বেছি বহুত ডিপাৰ্টমেণ্টত ছোৱালীয়ে বেছি মই যেতিয়া পঢ়োঁ ফিলচফি আমাৰ সন্মুখতে ডিপাৰ্টমেণ্ট তাতে ছোৱালীৰ সংখ্যাই বেছি ল'ৰা কেইজনমানহে তাতে তো ঠিক এনেকুৱা ধৰণৰ ভাল কথা কোনেও নিবিচাৰে যে ছোৱালী সৰুকালত বাল্যকালত বিয়া দিয়া যাওক এই ছোৱালীজনী বিপদৰ মুখত ঢেলি দিয়া যাওক এই কথাটো নিবিচাৰে কিছুমান কিছুমান মানে বিচাৰে কাৰণে কৰি আছে এইটো আপুনি ঠিকে কৈছে কোনে নিবিচাৰে মানে সচেতন নাগৰিকৰ কথা মই কৈছোঁ এতিয়া এতিয়া কথা হ'ল চৰকাৰৰ দায়িত্ব আছে অকল বাল্য বিবাহ জনসংখ্যা বিস্ফোৰণৰ কথা যিটো আপুনি কৈছে বা বাল্য বিবাহৰ কথা কৈছে আৰু সামাজিক যিবিলাক বেদী আছে এইবিলাক আমি সচেতন নাগৰিক হিচাপে আমাৰ দায়িত্ব আছে কিন্তু চৰকাৰৰ কিন্তু মূল দায়িত্ব আপুনি স্কুল কলেজৰ কথা কৈছে আপুনি চাহ বাগান এলেকাত অতদিনে গৈ কিছু স্কুলৰ বিল্ডিঙে বনাইছে ময়ো হৌ সিদিনা আপোনাৰ বৰুৱা ডাঙৰীয়া হয়তো অস্বীকাৰ নকৰিব যোৰহাট তিনিচুকীয়াৰ পৰা আহিলোঁ কিছুমান স্কুল চালোঁ বিল্ডিং বনাইছে কিন্তু এতিয়াও কিন্তু তাতে সেই হাইস্কুলবিলাক মডেল স্কুলবিলাকত শিক্ষক দি ভালদৰে কিন্তু ক্লাছ কৰিব পৰা নাই স্বাধীনতাৰ ছেভেণ্টি ফাইভ ইয়াৰ যোৱাৰ পিছত এতিয়া যদি বাগান এলেকা চৰ এলেকাত এতিয়াই যদি স্কুলৰ বিল্ডিং দিব লগা হৈছে বা চৰ এলেকাত যাব আমাৰ অঞ্চলবিলাকত বহুত স্কুল আছে বিধায়কসকলে বিধানসভাত আমি কৈছোঁ মাননীয় শিক্ষামন্ত্ৰীক লগ ধৰি আমি কৈছোঁ যে হাইস্কুল হায়াৰ ছেকেণ্ডেৰী স্কুলত আঠ আঠজন দহজন বাৰজন পোন্ধৰজন শিক্ষকৰ পদ খালী কিয় খালী থাকে বছৰ বছৰ শিক্ষকৰ পদ খালী থাকিব ছায়েন্সৰ টিচাৰ নাই মেথছৰ টিচাৰ নাই ইংলিছৰ টিচাৰ নাই কোনে পঢ়াব গৈ সেই স্কুলবিলাকত গাৰ্জেনে ছাত্ৰ নিদিয়ে আকৌ যেতিয়া ছাত্ৰৰ সংখ্যা কম হ'ব স্কুল বন্ধ কৰি দিব যে আপোনাৰ এই স্কুলত এনৰলমেণ্ট নাই এনৰলমেণ্ট কেনেকৈ থাকিব এজন সচেতন নাগৰিকে বছৰ বছৰ ছাইন্সৰ টিচাৰ নাথাকিব মেথছৰ টিচাৰ নাথাকিব হিন্দীৰ শিক্ষক নাথাকিব আৰু সেই স্কুলত আপুনি আৰু মোৰ ল'ৰা ছোৱালীক কেনেকৈ দিম কেতিয়াবা সমস্যা কেতিয়াবা আমি চৰকাৰক আমি ধৰক গালি পাৰোঁ আপুনিও বিৰোধী বিধায়ক আপুনি গালি পাৰে মই এটা কথা লক্ষ্য কৰিছিলোঁ যেতিয়া টেটৰ নিযুক্তিসমূহ হৈছিল তেতিয়া সংখ্যালঘু এলেকাত বিপুলভাৱে এপইণ্টমেণ্ট দিলে ল'ৰা ছোৱালীবোৰ বিভিন্ন ঠাইৰ পৰা আহিল চাকৰি তাকৰি পালে মই বিভিন্ন জিলাৰ কথা ক'ব পাৰোঁ ছমাহ এবছৰৰ পৰা ট্ৰেন্সফাৰ হৈ গুচি যোৱাৰ বিভিন্ন কাৰণ থাকিব পাৰে সেইটো আকৌ কাৰণবোৰ ব্যাখ্যা কৰিব নাযাওঁ কিন্তু এইটো ঘটনাও হৈছে প্ৰৱণত মানে ঠিকে আছে এইটো কৈছে আপুনি তেতিয়া আমি চৰকাৰক পৰামৰ্শ দিছিলোঁ হয় তিনিচুকীয়া ডিব্ৰুগড়ৰ এজন শিক্ষক আহি ধুবুৰীৰ চৰত তেখেতে ফেমিলিয়াৰ নহয় এই চৰত বা ইয়াৰে থকা মেলা নাৱেদি যাব লাগিব তেখেতে বিচাৰে যে মই চেঙাৰ সেই বহৰীত ক'ৰবাত ঘৰ ভাড়া থাকিম নাৱেদি পাৰ হৈ গৈ মই স্কুলত যাম এজন শিক্ষক লিখিছে মই দেখিছোঁ যে বহৰীৰ নাৱত উঠি তেখেতে চহৰত গৈছে প্ৰথম দিনা তেখেতৰ কেনেকুৱা ভয় লাগিছে কিন্তু তাতে গাঁৱৰ মাতাব্যজন এজন গাৰ্জেনে মাতি নি ঘৰত কেনেকৈ মৰম কৰি ৰাখিছে কেনেকৈ তেখেতক সুবিধা দিছে এই কথাখিনিও কিন্তু তিনিচুকীয়াৰ ডিব্ৰুগড়ৰ শিক্ষকে লিখিছে আকৌ ক'ৰবাত দুৰ্ঘটনাও হৈছে অঘটনাও দুই এটা ঘটিছে মই এইটো অস্বীকাৰ কৰা নাই এইবিলাক সমস্যাৰ কাৰণে আমি চৰকাৰক পৰামৰ্শ দিছিলোঁ যে উইদিন দ্য ডিষ্ট্ৰিক আপুনি এপইণ্টমেণ্ট দিয়ক তেতিয়া সেই গোৱালপাৰা বা ধুবী বা এটা ৰিজন বনাওক আপুনি আপুনি যেতিয়া গোৱালপাৰা ধুবুৰী বঙাইগাঁও এনেকৈ কৰি এটা জোনাল হিচাপে আপুনি এপইণ্টমেণ্ট দিব এই ল'ৰা ছোৱালীখিনি তাতে গ'লে অসুবিধা নাপাওঁ তাতো এটা সমস্যা হয় কিছুমান ডিষ্ট্ৰিক্টৰ পৰা বেছিকৈ পাছ কৰে

জিলাত এতিয়া জোনাল ৱাইজ যদি তেখেতসকলে কৰিব বিচাৰে এই সমস্যাটো সমাধান কৰিব পাৰে ওচৰৰ জিলাৰ পৰা দিব পাৰে এতিয়া বৰপেটা ল'ৰা এজন ডিব্ৰুগড় তিনচুকীয়াত ক'ৰবাত দিব ঘৰৰ বা ডিব্ৰুগড় তিনিচুকীয়াৰ এজন বৰপেটা তাত আহিব নেচুৰেল কিছু অসুবিধা আছে যিয়ে নহওক ইয়াৰ মাজতো এডজাষ্টমেণ্ট এটা হৈ আছে সেইটো নহয় উইদিন দ্য ডিষ্ট্ৰিকো হোৱা নাই আপুনি ময়ো বৰপেটা ডিষ্ট্ৰিকেতো চাব কিছুমান স্কুলত এতিয়াও এনেকুৱা আছে এনৰলমেণ্ট বহুত কম শিক্ষক তাত বহুত বেছি কিছুমান স্কুলত বহুত এনৰলমেণ্ট বেছি শিক্ষক কম আমি সেইখিনি উনুকুৱাই দিয়াৰ পিছতো সেই তাৰ পিছতো চৰকাৰৰ কি মজবুৰি আমি নাজানো চৰকাৰৰ কি মজবুৰি আছে আমি নাজানো এতিয়া কামৰূপৰ পৰা নিতো বৰপেটাত দিব পাৰে তিনিচুকীয়া ডিব্ৰুগড় মানি ৰোড দূৰত আছে বা বজালিৰ পৰা নিতো মোৰ জনিয়াত দিব পাৰে বৰপেটা টাউনৰ আশে পাশে থকা এতিয়া টাউনত প্ৰাইভেট স্কুল বহুত বেছি থাকে সেই চৰকাৰী স্কুলবিলাকত য'ত শিক্ষক বহুত বেছি হৈ আছে তাৰ পৰা নিতো আপোনাৰ বহৰী বা বাকবৰ বা কলগাছিয়াততো দিব পাৰে কিন্তু সেইখিনি কাম কিন্তু কৰা নাই মই পইণ্টত আহিছোঁ শিক্ষা দীক্ষাৰ পৰা আৰম্ভ কৰি চৰকাৰে সা সুবিধাখিনি দিলে বাল্য বিবাহে হওক জনসংখ্যাৰ কথাই কওক কমিছে আৰু কমা আৰু কমাব লাগে সেইখিনি তাত আমাৰ বিৰোধ নাই কিন্তু মুখ্যমন্ত্ৰী ডাঙৰে যিটো কথা কৈছে মই ইতিমধ্যে আপোনাক গিনাইছোঁ ভাৰতবৰ্ষৰ ভিতৰত পোন্ধৰ ষোল্ল ওঠৰখন ষ্টেট আছে আমাতকৈ সেইসকলৰ জনসংখ্যা অধিক ফাৰ্টিলিটি ৰেট তেখেতসকলৰ বহুত বেছি জনসংখ্যা গ্ৰ'থ ৰেট তেখেতসকলৰ বেছি গোটেই গোটেই ভাৰতবৰ্ষত যদি জনসংখ্যা কণ্ট্ৰল কৰিব লাগে তেতিয়াহ'লে ইউ পি বিহাৰ মধ্যপ্ৰদেশ ৰাজস্থান গুজৰাট ঝাৰখণ্ড ছত্তিশগড় মেঘালয় মণিপুৰ মিজোৰাম এই ৰাজ্যবিলাকৰো কিন্তু পপুলেশ্যন গ্ৰ'থ ৰেটটো কমাব লাগিব ফাৰ্টিলিটি ৰেট কমাব লাগিব অসমৰ ফাৰ্টিলিটি ৰেট কমাই কমাই আপোনালোকে আছে দুজন আৰু ল ফাৰ্টিলিটি ৰেট যেতিয়া ওৱানলৈকে এক একলৈকে আনিব তেতিয়া এটা সময়ত গৈ ৰাজ্যখনৰ কি অৱস্থা হ'ব ঠিক আছে এতিয়া ওৱান পইণ্ট নাইন প নাইন আছে আমার ফার্টিলিটি রেট ওয়ান পয়েন্ট নাইন টু আছে হ্যাঁ কিছুমান রাজ্য থ্রি আছে টু আছে মোর দেন টু আছে এতে অসমে গোটে দায়িত্ব ভারতবর্ষ আপনি লব নোৱাৰে হয় আমার বাল্যবিবাহ সমস্যা আছে আমার জনসংখ্যার বৃদ্ধির সমস্যা আছে

পৰিস্থিতিত অসম এটা আগ্নেয়াগৰিৰ ওপত পৰিৱৰ্তিত হ'বলগীয়া হৈছিল আৰু এই পৰিস্থিতি কোনে কৰিছে কোনটো সম্প্ৰদায়ৰ কি ভিত্তিত কৰিছে সেয়া অসমৰ জনসাধাৰণে দেখিছে আজি অসমৰ যি অৰ্থনৈতিক সমস্যাই কওক অসমৰ ৰাজনৈতিক সমস্যাই কওক অসমৰ সাংস্কৃতিক অৱস্থাটোৱেই কওক গোটেই বস্তু এটা জনগোষ্ঠীৰ এই যিটো জনসংখ্যা বিস্ফোৰণৰ ওপৰত আজি আমি দেখিবলৈ পাইছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাৰ যিটো ভাৰতীয় জনতা পাৰ্টীৰ যিটো নীতি যে চবকা সাথ চবকা বিকাশ এইটো নীতিৰ আধাৰত আমি সকলো জনসাধাৰণৰ প্ৰয়াসৰ কাৰণে আমি উন্নতিৰ কাৰণে বিকাশৰ কাৰণে কাম কৰি থকা গৈছে বিগত সময়ছোৱাত আৰু মই এই কথাও নিশ্চিতভাৱে ক'ব পাৰোঁ যে ঐতিহাসিকভাৱে যদি আপোনালোকে চাই বিগত সময়ছোৱাত যে এইখন চৰকাৰে সংখ্যালঘুৱে কওক বা সংখ্যাগুৰুৱে কওক শিক্ষাৰ ক্ষেত্ৰতে কওক বা অন্যান্য নিবনুৱা সমস্যাৰ সমাধানৰ ক্ষেত্ৰতে কওক এটা সম্পূৰ্ণ এটা পৃথকভাৱে সকলোৰে সম এটা মৰ্যাদা দি পেলাই এই চৰকাৰখনে কাম কৰিছে কিন্তু আজিৰ সময়ত যিটো মানে আমাৰ এইটো অসমত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে এইটো যদি আমি ৰাজনৈতিকভাৱে পৰ্যবেক্ষণ কৰোঁ যে আজি অসম আজি এটা সাংঘাতিক ভাবুকিত পৰিণত হৈছে কাৰণ কিয় চাওক যে আজি কাশ্মীৰৰ পিছত অসমত আন্তৰ্জাতিক পৰ্যায়তো আপুনি যদি দেখা পায় যিহেতু সন্ত্ৰাসবাদী আপুনি এই বৰপেটা জনীয়া এইবিলাকত পোৱা যায় আৰু তেওঁলোকৰ একেটাই উদ্দেশ্য যে অসমত যিকোনো প্ৰকাৰে সংখ্যাগুৰুসকলক সংখ্যা লগে লগে পৰিণত কৰিব লাগে আৰু কৰি পেলাই এইখন এখন সংখ্যাল কাম কৰিছে নাই আজি অৰুণোদয় আচলতে সংখ্যালঘে পাইছে যেনে সেইটো কথা কওঁ কিন্তু সমস্যা সমাধান কৰাৰ দায়িত্ব কিন্তু নাই মই সিহঁতে এটা খুব ভাল ডিচকাশ্যন হৈছে এতিয়া আমাৰ মূলতঃ আমাৰ সমস্যাটো হৈছে আমি কথা পাতিছোঁ যে আমাৰ যিটো জনসংখ্যা বিস্ফোৰণ হৈছে এটা পাৰ্টিকুলাৰ কমিউনিটিৰ জনবিস্ফোৰণ হৈছে বা চবৰে হৈছে এতিয়া কথাটো হৈছে কি আমাৰ এতিয়া প্ৰথম কথা আমি বিগত বিধানসভাত আমি এইটো কথা আমি খুব ভালকৈ আমি ডিচকাশ্যন কৰিছিলোঁ আৰু বিশেষকৈ এটা কথা তাত সিদ্ধান্ত লোৱা হৈছিলে বা তাত এটা কথাটো ওলাইছিল যে চৰ অঞ্চলত আমি যদি স্কুলবিলাক আমি দিওঁ তাত শিক্ষাৰ যদি আমি প্ৰসাৰ আমি চলাওঁ তেতিয়াহ'লে আমাৰ যথেষ্টখিনি যথেষ্ট পৰিমাণে আমাৰ ল'ৰা ছোৱালীবিলাক এৱাৰ হ'ব আৰু এটা কথা আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে যে যিখিনি এডুকেটেড ল'ৰা ছোৱালী সেই ল'ৰা ছোৱালীবিলাকৰ ভিতৰত বিশেষকৈ ছোৱালীবিলাকে আজিকালি তেওঁলোকে সদায় শিক্ষা লৈ কিবা এটা তেওঁলোকে কৰিবলৈ বিচাৰে কোনো ছোৱালীয়ে আজি ওঠৰ বছৰ বা ঊনৈছ বছৰত বিয়া হ'বলৈ নিবিচাৰে যিবিলাক শিক্ষিত ল'ৰা ছোৱালী সেইবিলাকে অধিক তেওঁলোকে উচ্চ শিক্ষা তেওঁলোকে লৈ নিজকে প্ৰথম প্ৰতিষ্ঠা কৰিবলৈ বিচাৰে তাৰ পাছত তেওঁলোকে বিয়াৰ চিন্তা কৰে গতিকে মই এইটো এটা অনুভৱ কৰোঁ যে আমাৰ যিবিলাক স্কুল এতিয়া হৈছে অ'ৰ পৰা শিক্ষকসকলক যদি এটা ৱৰ্কিং যিটো কয় যিটো ৱৰ্ক কমফৰ্ট এই ৱৰ্ক কমফৰ্টটো যদি দিয়া যায় তেতিয়াহ'লে সেই ল'ৰা ছোৱালীয়ে শিক্ষকসকলে তেওঁলোকে সেই কৰ্মস্থলীত যদি নিজে যদি এনজয় নকৰে নিজে যদি ভালকৈ তেওঁলোকে থাকি ভাল নাপায় তেতিয়া কেতিয়াও তেওঁলোকে মানে ভালকৈ সেই চাৰ্ভিচটো তেওঁলোকে দিব নোৱাৰে গতিকে স্কুলবিলাকতো এনেকুৱা ধৰণৰ এটা থকাৰ ভাল এটা ব্যৱস্থা হ'ব লাগে অহা যোৱা কৰা স্কুলখনলৈ অহা যোৱা কৰা ৰাস্তা পদূলিবোৰ ভাল হ'ব লাগে আজি আমি বিভিন্ন সময়ত মই বিধানসভাতো কৈছোঁ যে আমাৰ গ্ৰাম্য অঞ্চলৰ যিবোৰ বিশেষকৈ আমাৰ উজনিৰ ফালে যদি আপুনি আহে মই ল'ৰা ছোৱামত ঘূৰিছোঁ অৱশ্যে কিন্তু বিশেষকৈ আমাৰ এইফালে ভিতৰৰ ৰাস্তা পদূলিৰ অৱস্থা অতি বেয়া স্কুলবিলাকলৈ অহা যোৱা কৰা ৰাস্তাবোৰ অতি বেয়া এইবোৰ লৈ পেলাই এতিয়া বহুত ল'ৰা ছোৱালীয়ে সেই স্কুললৈ অহা যোৱা কৰোতে তেওঁলোকে দিগদাৰ পায় মোক তেওঁলোকে কয় যে ৰাস্তাটো বনাই দিয়ক স্কুলবিলাকৰ কণ্ডিশ্যন লাহে লাহে ভাল হ'বলৈ ধৰিছে আৰু ৰিচেণ্টলি আমাৰ পঞ্চায়ত মন্ত্ৰী আমাৰ ৰঞ্জিত দাস ডাঙৰীয়াই এটা খুব ভাল কথা গৈ থৈ গৈছে যে চৰকাৰী স্কুলবিলাকত আমাৰ পঞ্চায়তৰ ফালৰ পৰা আমি একে ৰঙৰ আমি তিনিদিন তেতিয়া গম পাম যে আমাৰ এইখিনি পঞ্চায়তে দিছে গতিকে আমাৰ স্কুলবিলাক যদি ভিতৰৰ যদি ইনফ্ৰাষ্ট্ৰাকচাৰটো ভাল হয় আৰু যদি স্কুলৰ শিক্ষকসকল ঠিকেই একেখন ডিষ্ট্ৰিক্টতে যদি তেওঁলোকক কাম কৰিবলৈ দিয়া যায় মোৰ ব্যক্তিগত অনুভৱ তেতিয়া এই ট্ৰাঞ্চফাৰ বিচাৰি তেতিয়া ধেৰ ফাইল আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া ব্যস্ত হ'ব নালাগে আৰু তেওঁলোকে ঘৰৰ ওচৰতে কাম কৰিবলৈ পালে তেওঁলোকে মানসিক শান্তি লাভ কৰি নিজৰ মাক দেউতাকক চোৱাৰ লগতে তেওঁলোকে চাকৰিও তেওঁলোকে সুকলমে কৰিব পাৰিব এতিয়া প্ৰধান কথা হৈছে যদি জনবিস্ফোৰণ কমাব লাগে তেতিয়াহ'লে আমাৰ যিটো এতিয়া আজি যিটো সজাগতা এটা আহিছে এটা হুলস্থূলীয়া এটা এটা পৰিৱেশ সৃষ্টি হৈছে যে আমাৰ মানুহ বেছি হৈছে মানুহ বেছি হৈছে ঠিকেই আমাৰ ইমান জন বিস্ফোৰণ হৈছে যে পৃথিৱীৰ ভিতৰত সৰ্বাধিক জনবহুল দেশ হিচাপে আমাৰ আজি ভাৰত পৰিগণিত হৈছে তাৰ মূলতঃ তাৰ ঔষধ এটাই আছে যে আমি শিক্ষাটো আৰু বিস্তাৰ হ'ব লাগে চৰ অঞ্চলত য'ত আমি আটাইতকৈ বেছি বিস্ফোৰণ হোৱা বুলি কৈ আছো জনবিস্ফোৰণ হোৱা বুলি কৈ আছোঁ তাত শিক্ষাৰ আৰু প্ৰসাৰ তাত হওক আজি মই কলগছীয়া গৈছোঁ জনিয়াতো গৈছোঁ তাত দেখিলেই ভাল লাগে যে ল'ৰা ছোৱালীবিলাকে যথেষ্ট পঢ়াৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছে আৰু সেই ল'ৰা ছোৱালীবিলাক কিন্তু আজি জনীয়া বা কলগছীয়াত নাই তেওঁলোকে ক'ৰবাত দিল্লী বম্বে বা অন্য ডাঙৰ ডাঙৰ বা বিদেশত তেওঁলোক গৈছে আৰু সেইবিলাক ল'ৰা ছোৱালীয়ে

আপুনি জনবিস্ফোৰণৰ কথা কৈছে ময়ো জনবিস্ফোৰণত একমত কাৰণ চীনক আমি চেৰ পেলাইছোঁ ভাৰতবৰ্ষ সেইটো ভাৰতবৰ্ষত আমি কম পিছফালে ভাৰতবৰ্ষৰ এই জনবিস্ফোৰণ যিটো চীনক আমি চেৰ পেলাই এক নম্বৰত যেতিয়া ৱৰ্ল্ডৰ ভিতৰত আমাৰ জনসংখ্যা গতিকে এইখিনি এই অকল অসমৰ সেই চৰ চাপৰিত কণ্ট্ৰল কৰিলে কণ্ট্ৰল হ'ব না অসমৰ চৰচাপৰিতকৈ গ্ৰথ ৰেট ইউ পি বিহাৰ মধ্যপ্ৰদেশ ৰাজস্থান হাৰিয়ানা ছত্তিশগড় মণিপুৰ মিজোৰাম ঝাৰখণ্ড এই ৰাজ্যবিলাকত অসমৰ চৰ্চাবৰীৰ জনসংখ্যাৰ গ্ৰথ ৰেট তাতকৈ বেছি

তাত বেয়া মোৰ কিন্তু অসমৰ যে কাইলৈ বেয়া বিহাৰত বিহাৰত বেছি বেয়া বিহাৰত বেছি বেয়া কাৰণে অসমত ভাল নহ'ব এই যুক্তি বিহাৰ কোকৰাঝাৰ যে বিহাৰ গুজৰাট নিয়ন্ত্ৰণ কৰক ৰাজস্থানত নিয়ন্ত্ৰণ কৰক কিন্তু অসমত নিয়ন্ত্ৰণ হ'ব লাগিব অসমত নিয়ন্ত্ৰণ কৰিবলৈ তেওঁ ভুল কৈছে তেওঁ ভুল তথ্য কৈছে তেওঁ ভুল তথ্য কৈছে সেইকাৰণে সেইকাৰণে মই যেতিয়া মই যেতিয়া শ্ব'টো আৰম্ভ কৰিছো তেতিয়া মই কিন্তু মই আৰম্ভ কৰোম ডাঙৰ ডাঙৰ আহমেদ ডাঙৰ আহমেদা চাহিবা আহমেদ ডাঙৰ বাখৰ কৰিলে ছোৱালী কিন্তু কথা হ'ল মোৰ নিজৰ ঘৰখন মই ঝাৰু মৰা মোৰ দায়িত্ব গতিকে ইয়াত সোতৰ কিয় বাঢ়িব এইটোৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি এটা ষ্টেপ লৈছে আমি সহযোগ কৰিব লাগে

আইন আহ্বেদাক এগৰাকী মহিলা আছে আপুনি হঠাৎ নকৰিব ব্ৰেণ্ডিং নকৰিব এই মানসিকতাটো বেয়া তেখেতৰ বক্তব্য শুনক আপুনি কাউণ্টাৰ দিব আপোনাৰ ওচৰলৈ মই নাযাম নেকি নাই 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 আপোনালোকে বেলেগ কাকো কথা ক'বলৈ নিদিব তেখেতৰ বক্তব্য নুশুনে কি আপোনাৰ ওচৰলৈ যেতিয়া যাম তেতিয়া আপুনি যি ক'ব লাগে আপোনাৰ গণতান্ত্ৰিকভাৱে কথা এটা শুনাৰ ধৈৰ্যাগে কিয় আপোনাৰ এই ধৰ্যটো নাই যে আপোনাৰ ওচৰলৈ যাম আৰু আপোনাক মহিলা আমাৰ এই অনুষ্ঠানটোত এগৰাকীয়ে মহিলা আছে অতি দুৰ্ভাগ্যজনক কথা আৰু অতি নিন্দনীয় কথা অতি নিন্দনীয় কথা যে অতি নিন্দনীয় কথা যে এগৰাকী মহিলা আছে তেওঁক আপুনি কথা ক'বলৈ অধিকাৰ দিব যে নাই অতি বেয়া কথা অতি নিন্দনীয় কথা আপোনাৰ ওচৰলৈ আহিম নহয় আপুনি যেতিয়া তেওঁক সমালোচনা কৰিব অতি নিন্দনীয় কথা এগৰাকী মহিলাৰ গণতান্ত্ৰিক চেতনাক কিন্তু আপুনি তেখেতক কথা ক'বলৈ যিটো বিচৰা নাই সেইটো নিন্দনীয় কথা সেইটো গৰিহণাযোগ্য আপুনি উত্তৰ নিদিব নেকি আপুনি উত্তৰ নিদিব নেকি

উত্তৰ দিব আপোনাৰ ওচৰলৈ অসমত তেওঁ যদি বিজেপি বা হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্টো হয় তথাপিও তেওঁৰ কথাটো শ্বীকাৰ আছে আমাৰ দেশত আমি বন্ধ ৰাখিব আইন উদ্দিন আহমেদ ডাঙৰীয়া যদি এগৰাকী মহিলা হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্টো হয় তেওঁৰো গণতান্ত্ৰিকভাৱে আমাৰ দেশত মত প্ৰকাশৰ স্বাধীনতা আছে এতিয়া আপুনি কৈছে অ শিক্ষাৰ ঠিক আছে অত দিনেতো যি চৰকাৰে নহওক কেতিয়াবা কংগ্ৰেছ আহিছে এ জি পি আহিছে বহুত চৰকাৰ আহিছে আৰু গৈছে নহয় জানো এতিয়া কথা হ'ল আমি চিঞৰ বাখৰ কৰি লাভ নাই ৰিয়েলিটি হৈছে এই যিখিনি ষ্টেপ হয়তো মুখ্যমন্ত্ৰীৰ খং উঠিবই আজি বিহাৰৰ মুখ্যমন্ত্ৰী খং নুঠে তেওঁ বিহাৰৰ মুখ্যমন্ত্ৰীৰ কথা আমাৰ সোতৰ পাৰ্চেণ্টে কিয় বাঢ়িব সেইটো আমাৰ ঘৰখন চাফা কৰা আমাৰ দায়িত্ব এইটোহে কথা এইটো মই মুখ্যমন্ত্ৰীক তেল মাৰা কথাটো যে আপুনি কৈ দিলে সদায় আহি পলিটিক্সটো কিয় টানে ইয়াত আহি সঁচা কথাটো কি কিয় হৈছে সোতৰে হৈছে মই চাপ'জ সোতৰেই কৰি ধৰিছো অল ইণ্ডিয়া লেভেলত মই কম্পেয়াৰ কৰাতকে মোৰ ঘৰখনত মোৰ লেতেৰা যোৱা সপ্তাহতে মাত্ৰ মই বাংলা বা ইছলাম ধৰ্মাৱলম্বী সৰু তেৰ বছৰীয়া ছোৱালী এজনী ঘৰৰ পৰা উভতাই আনিছো মই লাগি মেলি কোৰ্টত মই আপোনাক কথাটো কৈ আছো মানে আপোনাৰ ওচৰলৈ মই নাযাম নেকি আকৌ এবাৰ কৈছো যে এই মানসিকতাটো খুব বেয়া তাৰমানে মই যে এটা কথা কবলৈ বিচাৰিছো এই বক্তব্যবোৰ থাকিব লাগে অত্যন্ত বেয়া এইটো স্বভাৱ জড়িত এনেধৰণৰ কথাবোৰ মানুহক পৰিচিত কৰে হাওকুৱা এই আমাৰ গুৱাহাটীৰে তিনিজনী ছোৱালী পলাই গৈছে কোনোবাই প্ৰেম কৰিম বুলি বিয়া লৈ গৈছে তাৰ তিনিজনী ছোৱালী আকৌ সম্প্ৰদায় আকৌ সেয়া ইছলাম ধৰ্মাৱলম্বী নহয় গতিকে এনেকুৱা ধৰণৰ ঘটনা সমাজখনত ঘটি আছে এই সমস্যাবোৰ ৰোধ কৰিবৰ কাৰণে কোনোবাই যদি কথা কয় তাৰ ভিতৰত যদি কোনোবাই কিবা এটা আদৰ্শক লৈ কথা কয় তাৰমানে তেওঁ কথা ক'ব নোৱাৰিব বুলি আমাৰ দেশত কথা নাই আমাৰ দেশত হ'ল একদম যেতিয়ালৈকে আইন বিৰুদ্ধৰ কথা নকয় কাৰোবাক ক্ষতিকাৰক কথা নকয় অন্যায় কথা নকয় তেতিয়ালৈকে আমাৰ দেশত গণতান্ত্ৰিক কথা আছে আৰু যি এই কথাটো সন্মান নকৰে সেই ব্যক্তিসকলৰ কিন্তু ক'ৰবাত নহয় ক'ৰবাত স্বাৰ্থটোৰ প্ৰতি এটা প্ৰশ্ন উঠি যাব পাৰে সেইটো এটা গুৰুত্বপূৰ্ণ কথা কাৰণ এনেকুৱা নহয় যে আপুনিহে সংখ্যালঘুসকল কৰা নাই মই আমিও কৰো নহয় সমাজ সেৱা নকৰে আহিম আপোনাৰ কথাটো স্পষ্ট স্বাধীনত্বৰ কালৰ পৰা আজিৰ তাৰিখলৈকে চৰ্চাপৰি অঞ্চলত শিক্ষাৰ প্ৰসাৰতাৰ ক্ষেত্ৰত চৰকাৰে কিমান গুৰুত্ব দিছে সেইটো হৈছে মূল প্ৰশ্ন আজি আপোনাক স্পষ্টভাৱে কৈছোঁ মই ভাবোঁ দৰং জিলাত থাকোঁ দৰং জিলাৰ চৰ্চা পৰি উল্লেখযোগ্য চৰ্চা পৰিছে ক্ৰীড়াকেইটা চৰ্চা পৰি চাউলফোৱা চৰ্চাপুৰী শামপুৰ চৰ্চাপুৰী আৰিমেৰী চৰ্চাপুৰী বৃহত্তৰ চৰ্চাপুৰী এৰিয়াত এখনো চৰকাৰী হাইস্কুল নাই এখনো হায়াৰ ছেকেণ্ডেৰী নাই তাতে লাখ লাখ জনতা বসবাস কৰে লাখ লাখ সি ছাত্ৰ ছাত্ৰী মানে আছে তেওঁলোকে আহি ক'ত পৰিব লাগে মংগলদৈ টাউনত পৰিব লাগে চিপাজাৰ টাউনত আহি পৰিব লাগে খাৰপিটীয়া হায়াৰ ছেকেণ্ডেৰীত পৰিব লাগে দলগাঁও হায়াৰ ছেকেণ্ডেৰী পৰিব লাগে তেওঁলোকে আহিব লাগে মোটামুটি পোন্ধৰ পৰা বিছ কিলোমিটাৰ ত্ৰিছ কিলোমিটাৰো হৈ যায় তেওঁলোকৰ সেই ছাত্ৰ ছাত্ৰীসকল এম ই স্কুলত এল পি স্কুলত পঢ়ি এই হায়াৰ ছেকেণ্ডেৰী হাইস্কুল হায়াৰ ছেকেণ্ডেৰী পঢ়িবলৈ তেওঁলোকে আহে আজি সত্তৰ বছৰ কিয় চৰকাৰে এই এই অঞ্চলবিলাকত পদক্ষেপ গ্ৰহণ কৰা নাই যদি এই অঞ্চলবিলাকত পদক্ষেপ গ্ৰহণ কৰিলে হয় অকল দৰং জিলেই নহয় সামগ্ৰিকভাৱে ৰাজ্যখনত যিমান চৰ্চাপৰি অঞ্চল আছে সেই অঞ্চলবিলাকত যদি শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট মানে স্কুল বা প্ৰচাৰ কৰিলে হয় নিশ্চিতভাৱে জনসংখ্যাৰ হাৰটো কমি আহিলে হয় দ্বিতীয় কথাটো হৈছে আজি দুহেজাৰ সোতৰ চনত যেতিয়া আমি প্ৰত্যক্ষভাৱে বাল্যবাহ বিৰোধী আন্দোলন আৰম্ভ কৰিলোঁ তাৰপিছত আজি চৰকাৰে কিমান বছৰ সত্তৰ বছৰ পিছত বাস্তৱসন্মত এটা পদক্ষেপ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীক এডভোকেট্ৰতো আমি আদৰণি জনাইছোঁ কিন্তু এই কথাটোতো ক'ব লাগিব যে এইজন মুখ্যমন্ত্ৰীয়ে পোন্ধৰ বছৰ কংগ্ৰেছৰ শাসন থকা সময়ত এই এই কামবিলাক তেওঁলোকে কিয় বাস্তৱন্নতভাৱে পদক্ষেপ গ্ৰহণ কৰা নাছিলে বা বিগত সময়ত চৰকাৰবিলাকে কিয় বাস্তৱসন্মত পদক্ষেপ গ্ৰহণ কৰা নাই ডেট মিনছ মহিলাসকলৰ ক্ষেত্ৰতে হওক সংখ্যালঘু মুছলমানসকলৰ ক্ষেত্ৰতে হওক চৰকাৰে সদায় মাহিয়াৰ দৃষ্টি চোৱাৰ কাৰণে আজিৰ এই অৱস্থা হৈছে যিয়ে কৰিব লাগিব জনসংখ্যা প্ৰতিৰোধ যিকোনো মূল্যৰ বিনোদ কৰিব লাগিব বহু বিবাহ যিকোনো মূল্যৰ বিনোদ বন্ধ কৰিব লাগিব বাল্য বিবাহ যিকোনো মূল্যৰ বিনোদ বন্ধ কৰিব লাগিব এই ক্ষেত্ৰত আমাৰ সম্পূৰ্ণ সহযোগ আছে কিন্তু এই কথাটোতো ঠিক যে মুছলমানসকলক টাৰ্গেট কৰি যদি চৰকাৰী শাসন যন্ত্ৰত থাকি মুখ্যমন্ত্ৰী ডাঙৰীয়া উচ্চতমূলক বক্তব্য প্ৰদান কৰে যদি টাৰ্গেট কৰি আৰু যিবিলাক প্ৰকাশ কৰে প্ৰতিটো তথ্যৰ ক্ষেত্ৰত মিছা কথা এই কথাবিলাক ক'লে আমাৰ লগাটো স্বাভাৱিক কথা আমি অভিযানত অলপ আগতে বিধায়ক ডাঙৰীয়া এটা কথা কৈছে যে মাজুলীতো গ্ৰেপ্তাৰ হৈছে তিনিচুকীয়াতো গ্ৰেপ্তাৰ হৈছে য'ত এজনো মুছলাম ধৰ্মাৱলম্বী লোক নাই তাতো গ্ৰেপ্তাৰ হৈছে তাৰমানে এনেকুৱা নহয় যে এখন সমাজতে নাই সেইটো কথাও প্ৰমাণ কৰে এটা কথা ঠিক যে এটা সমাজ কমিউনিটিকে আইন কিন্তু এটা কথা ঠিক যে আপুনি এইটো কথা কলে সত্তৰ বছৰ নকৰিলে

দুটা কথা আছে আজি কেবিনেটে কিন্তু মেৰিজ এক্টখন ৰিপিল কৰাৰ কাৰণেও এটা সিদ্ধান্ত লৈছে সেইটো আমি মই শ্ব'টো আৰম্ভ কৰোঁতে সেইটো বিষয়ে কৈছিলোঁ আৰু বাল্য বিবাহৰ বিৰোধী পুনৰ অভিযান নৱেম্বৰৰ পৰা চলি থাকে এই কথাটো আছে কিন্তু এই কথাটোৰ ওপৰত আপোনালোকে মন্তব্য দিব বিচৰা নাই নেকি এই দুটা বিষয়ৰ ওপৰত চাওক প্ৰথম কথাটো হৈছে মুছলিম যিটো মেৰিজ এক্ট যিটো বাতিল কৰিছে বাতিল কৰোঁতে মুছলমান সমাজত কোনো ধৰণৰ অসুবিধা নহয় এজ পাৰ ইণ্ডিয়ান ল' মতে মুছলিম মেৰিজ ৰেজিষ্টাৰৰ জৰিয়তে যিটো হৈ আছে এইটো কোনো অসুবিধা হোৱা নাই আমাৰ আমাৰ ইছলামিকভাৱে যিমানে ৰেজিষ্টাৰ নকৰক যিমানে যি নকৰক যদি মুছলমান ল'ৰা ছোৱালী বিবাহ বাহত আৱদ্ধ হয় তাতে ইছলামিক নীতি নিয়ম অনুযায়ী পিছৰ পৰ্যায়ত যায় তেওঁলোকে আনুষ্ঠানিকভাৱে বিয়াটো সম্পন্ন কৰে কিন্তু ৰেজিষ্টাৰটো স্পেচিয়েল মেৰিজৰ জৰিয়তে তেওঁলোকে কৰি আছে আমি সেইটো আদৰণি জনাইছোঁ সেইটো আমি বিৰোধ কৰা নাই সেইটো বিৰোধী মহিলাসকলৰ ক্ষেত্ৰত যিমান পদক্ষেপ ডাঙৰ থাকি ৰাজনৈতিক এইটো কথা ঠিক যে একদম আপোনাৰ যদি সঁচাকে ইছলাম ধৰ্মাৱলম্বী বা মুছলিম বুলি কোৱা বুলি যি বুলি আপোনালোকে নকওঁ বা কোনোবাই মিয়া বুলি কোৱা যি বুলিয়ে নকওঁ কিন্তু এখন সমাজক যদি আপোনালোকে ভাবিছে যে এটা স্তৰৰ পৰা এটা স্তৰলৈ আনিব লাগে তেনেহ'লে কথা কম আৰু কাম বেছি কৰিব লাগিব আজি এইটো কথা সত্য যে স্কুল নাই কলেজ নাই শিক্ষা দীক্ষা নাই স্বাস্থ্য সেৱা নাই সামাজিক সচেতনতাৰ বিষয়ে কৰা হোৱা নাই আৰু তাত বিভিন্ন লোকে সুযোগ লৈছে সুযোগ লোৱা লোকসকলৰ ভিতৰত বিভিন্ন লোকৰ নিজৰ এজেণ্ডা আছে বিভিন্ন লোকৰ নিজৰ উদ্দেশ্য আছে বিভিন্ন কাৰণত কৈছে বিভিন্ন প্ৰভেদ দিছে অন্ধবিশ্বাস দিছে ধৰ্মীয় কাৰণ বুলি কৈছে অশিক্ষা আৰু অন্ধবিশ্বাসে আটাইতকৈ বেছি প্ৰভাৱ পেলাইছে কিন্তু কথা কম আৰু কাম বেছি কৰিব লাগে এই ক্ষেত্ৰত চাওক মই কেইটামান কথা স্পষ্টকৈ স্পষ্টিকণ হিচাপে দিবলৈ ওলাইছোঁ সন্মানীয় বিধায়ক ডাঙৰীয়া যিটো কথা কৈছে যে আজি যিখন আপোনালোকে আমি তথ্য আমি ইয়াতে দাখিল কৰিছোঁ সেইখন ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়ত বনোৱা এটা মানে তথ্য নহয় এইটো এটা চৰকাৰী তথ্য নেশ্যনেল ফেমিলি হেল্থ চাৰ্ভে কৈছে যে আজি এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে দ্বিতীয় কথাটো এখেতে যিটো কথা ক'লে যে এই বিগত সময়ছোৱাত মই কথাটো কৈছোঁ যে আজি সত্তৰ বছৰৰ যিখন চৰকাৰ আছিলে সেই সত্তৰ বছৰ চৰকাৰে আজি সংখ্যালঘুসকলৰ কাৰণে কি কৰিলে আৰু বিগত সময়ছোৱাত চৰকাৰে যিখিনি উন্নয়নমূলক যিখিনি প্ৰগতিশীল কাম কৰিলে এইখিনিৰ ক্ষেত্ৰত কোনোবা এটা সংগঠনে আহি পেলাই মুছলমান সম্প্ৰদায়ৰ কোনোবা সংগঠনে মুখ্যমন্ত্ৰী মহোদয়ক এবাৰ ধন্যবাদ জনাইছেনে যে আজি আপোনালোকৰ কাৰণে আজি আমাৰ এই সম্প্ৰদায় আজি এ চি এছ অফিচত হৈছে এইবোৰ এনেই হৈছে নেকি নাই নহয় শুনক শুনক কথাটো শুনক মুখ্যমন্ত্ৰী আপুনি শুনক ন ধৈৰ্য বিভিন্ন আমচুৰে যেনেকে ঘৰে ঘৰে শিক্ষা বুলি কৈছে তাতে মেজৰ এটা আমচুৱে চলাই দিছে কিন্তু দেই চৰকাৰখনে আজি চৰকাৰখনে এক লাখ চাকৰি দিছে কিন্তু এই চাকৰি দিয়াৰ ক্ষেত্ৰত আজি আপোনালোক মুছলমান সম্প্ৰদায়ৰ ল'ৰাও যিখিনি মেধাবী ছাত্ৰ ছাত্ৰীয়ে পাইছে তেওঁলোকক কোনো বাধা দিয়া নাই এইটো চৰকাৰখনে কিন্তু এনেকুৱা ক্ষেত্ৰত হোৱা নাই আগতে বহুত দুৰ্নীতিৰে চাব এই পৰিস্থিতি নাছিলে আজি সন্মানীয় হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ নেতৃত্বত যে এক লাখ চাকৰি দিয়া হ'ল তাতে কিন্তু এইবোৰ কথা অহা নাই তাৰমানে আপোনালোকে শলাগ ল'বলৈ শিকাই নাই আজি আপোনালোকে যিটো ইয়াতে যিটো আপোনালোকে চৰিত্ৰ দেখালে সেইটো গোটেই সমাজ হয় এটা কথা মনত ৰাখিব ডেকা ডাঙৰীয়া কৈছো আপুনি ডেকা ডাঙৰীয়া আপুনি বহি লক্ষ্য ভাল ডেকা ডাঙৰীয়া সেইখন এটা কৈছা আপুনি কৰিব লগা হৈছে ডেকা ডাঙৰীয়া মনত ৰাখিব ডেকা এই কথাটো মনত ৰাখিব আইনৰ দিনা আইনৰ দিনা এটা কথা যে ডেকা ডাঙৰীয়া এটা কথা মনত ৰাখিব আপুনি যদি মানুহ এজনক মাতি আনি ভোকত আছে ভাত খাবলৈ দিছে খুব ভাল আৰু প্ৰশংসনী শলাগ দিয়ক কিন্তু ভাত খাবলৈ দিওঁতে যদি এটা পাৰি দিয়ে তেতিয়াহ'লে চাকৰি দিছে শিক্ষা দিয়ক এই যে দুটা দৰিত্ৰ চৰিত্ৰটোও বেয়া কিন্তু আপুনি মাতি আনি ভোকত আছে বুলি কয় হা হা ভাত খোৱা বুলি কব আৰু এটা আপোনাক অপমানো কৰিব যে খাবলৈ নোবোৱা বিকাৰী বুলি এইটো হব নোৱাৰে অসমৰ বহুত গাঁৱত এনেকুৱাও কৈছে যে ড্ৰাগছ বেপাৰীক আমাৰ গাঁৱত আমি কবৰ দিব নিদিওঁ সজাগত হব সাক্ষাতো আমি বিৰোধী লৈছো বিৰোধী লৈছো বিৰোধীৰ পিছত উভতি আহিম চৰ্চা থাকিব স্বাগতম জানাইছো বিৰতিৰ পিছত প্ৰাইম ডিবেটলৈ পুনৰ এবাৰ চৰ্চা কৰি আছো আমি আৰু জটিল স্পৰ্শকাতৰ বিষয়ে মোৰ সৈতে কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলম ডাঙৰীয়ে সংযুক্ত হৈছে ৰচিদ আলম ডাঙৰীয়ে স্বাগতম জনাইছো বিষয় আপুনি গমেই পাইছে মুখ্যমন্ত্ৰীৰ বক্তব্য কেইবাটাও বিষয় আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছো বেছি সময় এতিয়া বিধায়ক আমাৰ তিনিজনক এতিয়া এক মিনিট দুই মিনিট সময় দি আছে বাকীখিনি তেনেই গ'ল যিয়ে নহওক এই সময়ত এইটো লৈ এই মুখ্যমন্ত্ৰী এই কথাষাৰ কোৱাৰ উদ্দ্য আছে ৰাজনৈতিক উদ্দেশ্য কাৰণ বাল্য বিবাহটো বন্ধ কৰাটো জনসংখ্যাৰ এই সময়ত আমি সকলোৱে বিচাৰি আছো জনসংখ্যাটো বন্ধ হব লাগে মানে কণ্ট্ৰল হব লাগে নিয়ন্ত্ৰণ হব লাগে এতিয়া জনসংখ্যা এই বৃদ্ধিটো এটা সম্প্ৰদায়িক কোৱাৰ কাৰণ আছে তথ্য ভিত্তিহীন কৈছে আজি এই আঠ পাৰ্চেণ্ট বঢ়াৰ কাৰণবিলাক আমি জানিব লাগিব একচুৱেলি এই সময়ত এইটো কথা কোৱাৰ কাৰণ হল তেওঁ নিশ্চয় তেওঁ নিশ্চয় এটা সিদ্ধান্ত লৈছে অসম বিৰোধী সিদ্ধান্ত লৈছে যি কাৰণত নেকি ইছু ডাইভাৰ্ট কৰাৰ কাৰণে এইবিলাক কথা পাতি আছে আপোনালোকে নিশ্চয় গম পাব আপোনালোকে যোৱা পাঁচ তাৰিখত যিটো হোম ছেক্ৰেটাৰী যিটো স্পেচিয়েল ডি জি পি যিটো চিঠি দিছে সেই চিঠি লৈ যদি আপোনালোকে টক শ্ব' পাতে সেইকাৰণে যে সেইটো চিঠি লৈ যদি আপোনালোকে টক শ্ব' পাতিব নোৱাৰে সেই চিঠিখনত কি লিখা আছে আপোনালোকে চাওক কংগ্ৰেছৰ বিধায়কসকলৰ আকৌ এটা চৰিত্ৰ হৈছে খুব বেছি জ্ঞান দিবলৈ লৈছে বানপানীৰ শ্ব' কওঁ সেইদিনাখন এইটো নকৰিব বুলি ইটো শ্ব' কৰিলে নকৰিলে এই ধৰণৰ নহয় যে আজিৰ শ্ব'টো কৰিছো আজিৰ শ্ব'টো কৰিছো একেবাৰে চৰকাৰৰ পক্ষত কৰি আছো চৰকাৰ বিপক্ষে শ্ব' কৰিছো আপোনালোকে চৰকাৰৰ বিষয়বোৰ চলাই থাকে আপুনি স্পষ্ট ভাবে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কথা নকয় কিয় আজি যোনদিনাখনে যিটো শ্বে

ইছলাম ধৰ্মৰ জনসংখ্যা বৃদ্ধি লৈ যিটো কথা কাৰণ কলে সেইটো নাকচ নাকচ নকৰে কিয় টিভি ষ্টুডিঅ'ৰ কাৰণে মই দায়িত্ব সহকাৰে কৈছো যে আপুনি এই কথাটো বেয়া হৈছে বুলি কওক

সামৰিব সময় হৈছে ভাস্কৰ বৰুৱা ডাঙৰীয়া চমুকে দোকাৰি ক'ব পাৰিব আৰু আমাৰ সন্মানীয় বিধায়ক ডাঙৰীয়াই মোক জানিবলৈ বিচাৰিলে মই এটা কথাই মই কওঁ যে আমি বৰ্তমান যিহেতু অসমৰ প্ৰক্ষাপটত আমি কথা পাতি আছোঁ সেইকাৰণে আমাৰ অসমৰ সমস্যা হৈছে আমাৰ যিটো জনবিস্ফোৰণ হৈছে মই আমাৰ কথা হৈছে আমাক চলিউচন লাগে আমাক চলিউচনটো এটাই মই নিজৰ যিটো মোৰ ব্যক্তিগত যিটো মোৰ মোৰ অভিমত যে আমি শিক্ষাৰ যদি আমি প্ৰচাৰটো আমি চৰকাৰক আমি দাবী জনাব লাগে চৰকাৰক আমি হেঁচা প্ৰয়োগ কৰিব লাগে যে যিটো কথা আজি আমাৰ চৰ অঞ্চৰ কথা ওলাইছে যে জনবিস্ফোৰণ বেছি হৈছে সেইটো যদি কমাব লাগে তেতিয়াহ'লে আমি চৰকাৰক হেঁচা প্ৰয়োগ কৰিব লাগে যে শিক্ষাৰ তাত প্ৰচাৰ হ'ব লাগে আৰু তথ্য ভিত্তিক হ'ব লাগে যে আজি কিমানখিনি আমাৰ তাত স্কুল আছে আৰু জনসংখ্যাৰ ৰেট অফ বাৰ্থ কি আৰু ধৰক দুবছৰ বা তিনিবছৰ পাছত ৰেট অফ বাৰ্থ কি হৈছে স্কুল কেইখন হ'ল

আৰু চৌব্বিছৰ পিছত দুহেজাৰ এঘাৰত হৈছে চৌত্ৰিছ তাৰমানে ষাঠি বছৰত গৈ দহ শতাংশ বাঢ়িছে এইখিনিও আমি বিচিবলৈ মানি লৈছোঁ যে ঠিক আছে ষাঠি বছৰত গৈ টেন পাৰ্চেণ্ট চৌব্বিছৰ পৰা চৌত্ৰিছ শতাংশ হৈছে একাৱন্নৰ পৰা দুহেজাৰ এঘাৰৰ চেঞ্চাছত মুখ্যমন্ত্ৰীয়ে শুদ্ধ কথাখিনি ক'লে মানুহে শংকিত নহ'ব ওৱান থিং ছেকেণ্ড থিং হ'ল মুখ্যমন্ত্ৰী জানে অসমত মুছলমানৰ লগে লগে হয় অন্য জাতি জনগোষ্ঠীতকৈ মুছলমানৰ জনসংখ্যাৰ বৃদ্ধিৰ হাৰ অলপ বেছি এই কথাটো স্বীকাৰ কৰাত মোৰ কোনো দিদামত নাই সেইখিনি আমি কমোৱাৰ চেষ্টা কৰিছোঁ আমি আ আঠজন ভাই ককাই আছিলোঁ আমাৰ ল'ৰা ছোৱালী আঠজনৰ পোন্ধৰজন আমি আঠজন আছিলোঁ আমাৰ আঠজনৰ হ'ল পোন্ধৰজন মুখ্যমন্ত্ৰী ডাঙৰীয়া পাঁচজন আছিল অ সোণোৱাল ডাঙৰীয়া আঠ ভাই ককাই অকল আমিয়ে নাছিলোঁ সোণোৱাল ডাঙৰীয়াহঁতেও আঠ ভাই ককাই আছিল আমি আগবাঢ়ি গৈ এই যি সমস্যা পাৰ্চেণ্টেই হওঁক বা যি পাৰ্চেণ্টেই হওক বাঢ়িছে সবেই তথ্য বেলেগ বেলেগ দি আছে আমি সবেই সহযোগ কৰি এই যি পপুলেশ্যন বাঢ়িছে তাক কেনেকে ৰোধ কৰিব পাৰি তাৰ সমস্যা যদি জনসংখ্যা বাঢ়িছে বা বাঢ়িছে এইটো আমি স্বীকাৰো কৰো কিন্তু চৰ্চাপৰি অঞ্চলত যে শিক্ষা অনুষ্ঠান নাই এই কথাটো চৰ্চা শিক্ষা অনুষ্ঠান গঢ় দিয়াৰ চেষ্টা কৰকেছো যে জনসংখ্যা বিস্ফোৰণ যেতিয়া হোৱা বুলি কাজৰ ফালৰ পৰা তেতিয়া তেওঁৰ কিয় খং উঠে মই এইটো সংগ এইটো সমস্যাটো সমাধানে কৰিব লাগে তেওঁলোকে চৰকাৰী যন্ত সহযোগিতা আগবঢ়াব লাগে আজি চৰকাৰে ইমানবোৰ সা সুবিধা দিয়াৰ পিছত জনসংখ্যাৰ বিস্ফোৰণৰ ক্ষেত্ৰত তেওঁলোকৰ দায়িত্ব নাই নেকি আৰু যদি দায়িত্ব তেওঁলোকে কোন বা বেলেগ ৰাজ্যৰ কথা যে ৰাজনৈতিক ভাৱে ইতিকিং কৰা আপোনালোকে যেতিয়া জনসংখ্যা বিস্ফোৰণৰ কথা উলিয়াই জনগোষ্ঠীৰ লগত নাই নাই বাকী জনগোষ্ঠীৰ জাতি জনগোষ্ঠীক অপমান নকৰিব অসমত জাতি জনগোষ্ঠীৰ হোৱা নাই সময়ত এটা সময়ত জিলা ভিত্তিক যদি কওঁ আৰু কোকৰাঝাৰ জনসংখ্যা কিয় ধন্যবাদ জনাইছো সময় হৈ আহিছে এইটোৱে চৰকাৰলৈ যে এই সময়ছোৱাত এই সমস্যাবোৰ সমাধান কৰিবৰ কাৰণে কাম কৰাৰ প্ৰয়োজন আছে কাম কৰাৰ প্ৰয়োজন আছে কথা কোৱাৰ এতিয়া পৰিৱেশ নাই গতিকে কাম কৰিব লাগিব কথাৰে নহ'ব চৰকাৰে কাম কৰক কাম কৰি সমস্যাটো সমাধান কৰক দৰকাৰ হ'লে আইন কৰক আৰু আইন কৰি শীঘ্ৰেই সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰক কিছুমান পদক্ষেপ ল'লে যদিও কোনো প্ৰশংসা নকৰে কিছুমান পদক্ষেপৰ ভাল ফল পায় আজি যেনেকৈ ক'লে যে আশী শতাংশ বাল্য বিবাহ কমিল এতিয়া চৰকাৰে পদক্ষেপটো ল'লে কাৰণেহে কমিছে আশী শতাংশ বাকী বিছ শতাংশও কমাব লাগিব তাৰ কাৰণে সকলোৱে সহযোগো কৰিব লাগিব গতিকে এটা কাম কৰিলে কেতিয়াবা তাৰপৰা ভাল ফলো আহিব পাৰে আৰু কেতিয়াবা এটা কাম কৰিবলৈ ল'লে তাৰ পৰা প্ৰতিক্ৰিয়াও আহিব পাৰে গতিকে চৰকাৰৰ কামটো হ'ল কামটো সমাধান কৰা সমাধান কৰিবৰ কাৰণে কাম বেছি কৰিব লাগিব সেইটোৱেই ধন্যবাদ জনাইছোঁ সকলোকে মাৰিছোঁ